নমস্কাৰ বন্ধুসকল, মই ৰিজুমনি নাথে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আছোঁ আমাৰ গাঁৱৰ মানে বৰপলহা বুঢ়াগোহাঁই নামঘৰত ভাগৱত পাঠ, এইবাৰ 68 সংখ্যক ভাগৱত পাঠ অনুষ্ঠান। তাত আজি প্ৰথম দিন হয়, প্ৰথম দিনা যি শোভাযাত্ৰা হয় তাত আমি এতিয়া যাবলৈ ওলাইছোঁ। শোভাযাত্ৰাত প্ৰত্যেকেই ঘৰৰ সন্মুখত এখন শৰাই দিয়ে, আমাৰো দিবলৈ মায়ে ৰেডি কৰি আছে। এতিয়া আমি শৰাই দিয়াৰ পিছত ভাগৱতলৈ যি শোভাযাত্ৰা হয় তাত যাম, দেখুৱাম আপোনালোকক গোটেই শোভাযাত্ৰাখিনি। মায়ে শৰাই দিবলৈ ৰৈ আছে বাটত। Thank you.
ৰোপণ কৰিছে বিচাৰ চৌধুৰীয়ে। এই হেমন্ত নাথ